USTMত উপাচার্য ৰাষ্ট্ৰীয় সন্মিলনৰ সামৰণি পৰিছে আৰু এই অনুষ্ঠানত মুখ্য অতিথি ৰূপে উপস্থিত থাকে ৰাজ্যপাল গুলাব চান্দ কাটাৰিয়া নতুন দিল্লীৰ এছ’চিয়েচনছ অফ ইণ্ডিয়ান ইউনিভাৰ্চিটিৰ উদ্যোগত USTMত 30 মাৰ্চৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছিল উপাচার্য ৰাষ্ট্ৰীয় সন্মিলন আৰু দেশৰ উচ্চ শিক্ষানুষ্ঠানসমূহৰ প্ৰায় 5 শতাধিক উপাচার্যই অংশগ্ৰহণ কৰে এই সন্মিলনত ইপিনে ৰাজ্যপালৰ লগতে সামৰণি অনুষ্ঠানত উপস্থিত থাকে অসম চৰকাৰৰ শিক্ষা উপদেষ্টা ননিগোপাল মহন্ত মেঘালয়ৰ শিক্ষামন্ত্ৰীৰ লগতে কেইবাগৰাকী This is one of our perspective that Northeastern due to beauty, color, diversity, that one of the agenda of the University of Science and Technology Meghalaya, je duniyar manuhe janok, bishwar manuhe janok, aru tar speed mane jitu sabot koi tibro gati jitu dekhabo parim, itu hol through educational mechanism, educational system, through educational institution. ভাৰতবৰ্ষৰ অন্য ৰাজ্যৰ লগত কেনেকৈ সংস্থাপন বিশ্ববিদ্যালয়ৰ লগত আমি সম্পৰ্ক স্থাপন কৰিব পাৰোঁ আন্তঃৰাষ্ট্ৰীয়কৰণ কি ধৰণে হ'ব পাৰি ঠিক সেইদৰে আত্মনিৰ্ভৰশীল ভকেশ্যনেল এইবিলাক দিশৰ ওপৰত ইয়াত আলোচনা হৈছিলে আৰু ভৱিষ্যমুখী এক দিশ নিৰ্ণয় কৰিবৰ কাৰণে ইয়াত আচলতে বিভিন্ন সত্ৰত আলোচনা কৰা হয় আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশৰ পিছতে ৰাজ্যৰ বজাৰে বজাৰে এতিয়া পাৱাৰ লুমৰ বস্ত্ৰ বিচাৰি অভিযান চলিছে মংগলদৈ বজাৰতো পাৱাৰ লুমৰ বস্ত্ৰ বিচাৰি অভিযান চলিছে মংগলদৈ ৰাজ্য চক্ৰ বিষয়া আৰু হস্ততাঁত বস্ত্ৰশিল্প বিভাগে যৌথভাৱে চলালে অভিযানত মংগলদৈ বজাৰৰ প্ৰায় কেইখনমান বিপণীৰ পৰা জব্দ কৰিছে বহু সংখ্যক গামোচা মেখেলা চাদৰ গামোচাই জি আই টেগ লাভ কৰিবলৈ সক্ষম হৈছে তেনে সময়তে অসাধু ব্যৱসায়ীয়ে বাপতি সাহোন ৰঙালী বিহুৰ সময়ত অধিক লাভৰ আশাত বহিৰাজ্যৰ গামোচা বিক্ৰী অহা কথাটো গৰিহণাযোগ্য হৈছে নিশ্চয়কৈ মংগলদৈ বজাৰতো চলিছে বহিৰাজ্যৰ গামোচাৰ বিৰুদ্ধে অভিযান আৰু দণ্ডাধীশৰ উপস্থিতিত হস্ততাঁত বস্ত্ৰশিল্পৰ যিসকল বিষয়া কৰ্মচাৰীৰ উপস্থিতিত প্ৰতিখন ব্যৱসায়ী প্ৰতিষ্ঠানত অভিযান চলাইছে যিসমূহ লোকে বহিৰাজ্যৰ গামোচা বিক্ৰী কৰিছে তেওঁলোকক গামোচাসমূহ সিজ কৰাৰ লগতে তেওঁলোকৰ নটিচ প্ৰেৰণ কৰিছে আৰু দেখুৱাইছোঁ গামোচা নামেছে দেখুৱাইছে মংগলদৈ বজাৰ দৃশ্য এয়া আৰু মংগলদৈ বজাৰত যিসমূহ থলুৱা শিপিনী এই শিপিনীসকলক উৎসাহ দিয়াৰ উদ্দেশ্যে চৰকাৰৰ পৰা বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যে বহিৰাজ্যৰ যিসমূহ গামোচাই হওক বা চাদৰ মেখেলাই হওক এইসমূহ বিক্ৰী কৰিব নোৱাৰিব আৰু সেই উপলক্ষে দেখিবলৈ পোৱা গৈছে প্ৰতিটো স্থানত জিলাখনৰ বিভিন্ন প্ৰান্তত অভিযান চলাইছে আৰু চক্ৰ বিষয়াগৰাকী আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম ছাৰ আজি অভিযান চলোৱা হৈছে এতিয়ালৈকে আমি 4-5খনমান দোকানত আহিলোঁ ইয়াতে আমি সিজ কৰিলোঁ 100ৰ ওপৰ পাৱাৰ লুমত যিসকলে মানে গামোচা বৈছিল আমাৰ এইটো ড্ৰাইভ আছিল এগেইনষ্ট আমাৰ পাৱাৰ লুমত বোৱা আমি একচুৱেলি হেণ্ডলুমৰখিনি আমি এনকাৰেজ কৰিব লাগে আৰু 1 মাৰ্চৰ পৰা আমাৰ চৰকাৰেও কৈছে যে এইটো একচুৱেলি বেন কৰা গৈছে যে হেণ্ডলুমত অনলি হেণ্ডলুম আমি ইউজ কৰিম আৰু পাৱাৰ লুমৰ গামোচাই হওক মেখেলা চাদৰ হওক এইখিনি আমাৰ কমপ্লিটলি বেন আছে চ' ইয়াৰ মানে এইটোৱে যে আমি অসমৰ বাহিৰত গামোচা মানে মেনুফেকচাৰ বা সেইটো আমি কৰিব নোৱাৰোঁ চ' গামোচা যদি কৰিব লাগিব অসমতে হ'ব লাগিব আৰু সেইটো অনলি হেণ্ডলুম হ'ব লাগিব আজি দেখিছোঁ যে আপোনাৰ দোকানটো অভিযান চলাইছে থলুৱা শিপিনীক উৎসাহ দিয়াটোতো আমি ভালে পাওঁ আমি কোনো বেয়া পাবলগা কথাই নহয় এইটো আমিও বিচাৰোঁ থলুৱা শিপিনীক দিয়ক কিন্তু থলুৱা শিপিনীৰ লগত যিখিনি নেকি ফেঞ্চি চাই পিন্ধে সেইটো যদি বন্ধ কৰে তো মই ভাবোঁ মোৰ আমাৰ ব্যৱসায়তকৈ কাষ্টমাৰৰে বেছি অসুবিধা হ'ব মোৰ দোকানতো মোৰ হেণ্ডলুমৰ গামোচাকে পাৱাৰ লুম বুলি কৈ লৈ গ'ল এতিয়া টেষ্ট কৰিলেহে গম পাব এইটো নগাঁৱৰ কচুৱাৰ গামোচা মই বিক্ৰী কৰোঁ মই বাহিৰা কোনো গামোচা নেবেচোঁ সেইটোকে তেওঁলোকে পাৱাৰ লুম বুলি লৈ গৈছে এতিয়া তেওঁলোকে টেষ্ট কৰি কি ৰিপৰ্ট দিয়ে তাৰ ওপৰতহে হ'ব আজি আমি প্ৰায় 4-5খনমান মাৰিলোঁ আমি সেই কৰি যে আমি বহুততে আমি পাৱাৰ লুম মেড গামোচা মেখেলা চাদৰ আমি পাইছোঁ আৰু সেইখিনি আমি সিজ কৰিছোঁ আৰু তেওঁলোক আমি আৰু আমি প্ৰথমতে অনুৰোধ কৰিছোঁ পিছত আমি সতৰ্কও কৰিছোঁ যাতে পিছলৈ যাতে তেওঁলোকে এইবিলাক বেন আইটেম মানে গামোচা মেখেলা চাদৰ যাতে সেই নকৰে আৰু আমাৰ লগত যাতে সহযোগ কৰে যাতে আমাৰ থলুৱা শিপিনীখিনিয়ে ইয়াৰ পৰা তেওঁলোকে নিজৰ যিটো প্ৰডাকশ্যন হয় সেইখিনি প্ৰডাকশ্যন বিক্ৰী কৰি পেলাই যাতে তেওঁলোকে উপকৃত হয় সেইটোৱে আমাৰ উদ্দেশ্য ৰঙাপাৰাত পাৱাৰ লুমৰ গামোচাৰ লগতে বহিৰাজ্যৰ পৰা অহা চাদৰ মেখেলাৰ বিৰুদ্ধেও অভিযান চলিছে ৰঙাপাৰাত চহৰৰ প্ৰতিখন কাপোৰ বিপণী জিলা প্ৰশাসন আৰু হেণ্ডলুম টেক্সটাইল বিভাগৰ অভিযান চলিছে অভিযানকালত পাৱাৰ লুমত বহু সংখ্যক গামোচা আৰু চাদৰ মেখেলা কাপোৰ জব্দ কৰিবলৈ সক্ষম হৈছে এই অভিযানৰ কথা উমান পাই একাংশ ব্যৱসায়ীয়ে নিজৰ ব্যৱসায় প্ৰতিষ্ঠানত পাৱাৰ লুমৰ গামোচা লুকুৱাই দিয়ে
যদি পাওয়ার ডুমার গামোচা আর বহিরাজ্যের পর অহা চাদর মেখেলার বিক্রি করে তেন কঠোর ব্যবস্থা গ্রহণ করার জরিমনা বিহার ব্যবস্থা করব জেলা প্রশাসনে। টাউন কমিটি এলাকাত আমি পাওয়ার লুমার প্রোডাকশনের যা গামোচা আছে, মেখলা চাদর আছে, আর নাই দখনা, এইবিল আমি ইন্সপেকশন করেছো। আর যা আমি পাওয়ার লুমার গামোচা পাইছো ইতিমধ্যে আমি সিএস করেছো। আর সিএস করার কারণ হল আমার যেহেতু হ্যান্ডলুম রিজার্ভেশন এক্ট 1985 মতে আমার এই পাওয়ার লুমার গামোচাবিল সিজ করার একটা আমার এক আছে আইনমতে, আমি এই সিজ করেছো। আর এই আইন আগরপা চলি আসিল যদিও আমি বছরতে আমি এবার বা দুবার করেছিল, কিন্তু এটা আমার যেহেতু জিআই টেগটো পালে গামোচা উৎপাদনের যে ভৌগোলিক পরিসীমা পাইছে, সেখানে এই গামোচা উৎপাদনের অথরিটি অকল আমার আছে, সেখানে চারিসীমার ভিতর যিনি শিপিনী আছে উৎপাদন করা তাঁতশালের সামগ্রীসমূহ আমার ইয়াত ব্যবহার হব।